নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব দৰ্শকসকল আজিৰ প্ৰথমটো খবৰেই হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ শিক্ষকক লৈ পুনৰ আহিল জৰুৰী নিৰ্দেশনা শিক্ষকক লৈ পুনৰ আহিল জৰুৰী নিৰ্দেশনা শ্ৰেণীকোঠাত বাধ্যতামূলকভাৱে আঁৰিব লাগিব শিক্ষকৰ ফটো শিক্ষাৰ্থীৰ অভিভাৱকৰ বাবে এই সিদ্ধান্ত হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ সংবাদ মাধ্যমৰ আগত শিক্ষামন্ত্ৰী ৰণুজ পেগুৰ ঘোষণা পূৰ্বে শ্ৰেণীকোঠাৰ পৰিৱৰ্তে কাৰ্যালয়ত ফটো অৰাৰ নিয়ম আছিল নতুন নীতি অনুসৰি শ্ৰেণীকোঠাত আঁৰিব লাগিব শিক্ষকৰ ফটো শিক্ষকক লৈ পুনৰ আহিল জৰুৰী নিৰ্দেশনা শ্ৰেণীকোঠাত বাধ্যতামূলকভাৱে আঁৰিব লাগিব শিক্ষকৰ ফটো শিক্ষাৰ্থীৰ অভিভাৱকৰ বাবে এই সিদ্ধান্ত হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দৰ্শকসকল দুই নম্বৰ খবৰটি হৈছে মাইক্ৰ'ফাইনেন্সৰ ঋণী মহিলালৈ জৰুৰী খবৰ মাইক্ৰ'ফাইনেন্সৰ ঋণী মহিলালৈ জৰুৰী খবৰ এই মুহূৰ্তত আহি পৰিছে ঋণী মহিলাক বিনম্ৰ আহ্বান হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ নিয়মীয়াকৈ ঋণ পৰিশোধ কৰি অৰ্থনীতি সবল কৰিবলৈ আহ্বান চৰকাৰৰ শীঘ্ৰেই দ্বিতীয় শ্ৰেণীৰ ঋণী মহিলাৰ ঋণ মাফ কৰিব চৰকাৰে দ্বিতীয় পৰ্যায়ত চাপগ্ৰস্ত তথা ঋণ ঘূৰাবলৈ অসমৰ্থ মহিলাক সকাহ দিব চৰকাৰে দৰ্শকসকল তিনি নম্বৰ খবৰটি হৈছে আন্দোলন কৰিলেই ছাত্ৰ ছাত্ৰীয়ে নাপায় স্কুটি কাট অফ মাৰ্ক অনুসৰিয়ে পাব স্কুটি প্ৰতিটো বৰ্ষত বেলেগ বেলেগ কাট অফ মাৰ্ক থাকে যোৱাবাৰ কোভিডৰ বাবে পৰীক্ষা হোৱা নাছিল সেইবাবেহে স্কুটি দিয়া নহ'ল এইবাৰ স্কুটি পাব ছাত্ৰ ছাত্ৰীয়ে প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা প্ৰতিগৰাকী ছাত্ৰীয়ে পাব স্কুটি ছাত্ৰসকলে স্কুটি পাবলৈ হ'লে 75% নম্বৰ পাব লাগিব শিক্ষামন্ত্ৰী ৰণুজ পেগুৰ এই বৃহৎ মন্তব্য দৰ্শকসকল ইয়াৰ লগতে চাৰি নম্বৰ খবৰটি হৈছে আচোৰ কা আন্দোলনক ইটিকিং অখিল গগৈৰ মানুহ শুই নিহ পালি দিয়াৰ সময়ত আঁচু সাৰ পাইছে আঁচুৱে পুনৰ আৰম্ভ কৰা কা আন্দোলনক কটাক্ষ বিধায়ক অখিল গগৈৰ শ্বহীদ ন্যায়সত কৰা আন্দোলনৰ পৰা একো প্ৰভাৱ নপৰে শ্বহীদ ন্যায়সত পতা নিজৰ অফিচত পতা সেইবোৰৰ প্ৰভাৱ জনগণৰ ওপৰত নপৰে যি সময়ত গোটেই অসমৰ মানুহ ওলাই আহিছিল সেই সময়ত খেলপথাৰত ভৰাই দিলে আন্দোলন ৰাজপথৰ পৰা আন্দোলন নি খেলপথাৰ পোৱালে এতিয়া মানুহ শুই নিহ পালি দিলে এতিয়া কো কৈছে আমাৰ কাৰ্যালয়লৈ আহা আমি আন্দোলন কৰোঁ আছোৱে এইবাৰ এইবোৰ কথা আন্দোলন নহয় আন্দোলন কৰিবলৈ হ'লে আমি সকলো একগোট হ'ব লাগিব অখিল গগৈৰ মন্তব্য নহ'লে 1,90,00,000 হিন্দু বাংলাদেশী অহাৰ পথ মুকলি হ'ব বুলি মন্তব্য কৰিছে দৰ্শকসকল 5 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ পৰীক্ষাৰ্থীৰ বাবে 30,000 চাকৰিৰ 30টা নিয়ম এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ এডমিট কাৰ্ড অবিহনে পৰীক্ষাৰ্থী সোমাব নোৱাৰিব পৰীক্ষা হলত হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ 30,000 চাকৰিৰ 30টাকৈ নিয়ম প্ৰথমটো নিয়ম হৈছে এডমিট কাৰ্ড অবিহনে পৰীক্ষাৰ্থী সোমাব নোৱাৰিব পৰীক্ষা হলত 2 নম্বৰতে পৰীক্ষাৰ পৰিদৰ্শকক দেখুৱাব লাগিব ফটো সম্বলিত পৰিচয় পত্ৰ আৰু এডমিট কাৰ্ড তাৰপাছতে এডমিট কাৰ্ডত থকা ফটো আৰু চেহেৰা মিলিব লাগিব প্ৰতিগৰাকী পাৰ্টীয়ে চৰকাৰী কৰ্তৃপক্ষই জাৰি কৰা পৰিচয় পত্ৰ লগত আনিব লাগিব পৰীক্ষা চলি থকা সময়ত কোনো প্ৰাৰ্থী প্ৰস্থান অথবা প্ৰৱেশ কৰিব নোৱাৰিব পৰীক্ষাৰ্থীয়ে পৰীক্ষা হললৈ নিব নোৱাৰিব কিতাপ কাগজ মোবাইল ফোন কেলকুলেটৰ অথবা কোনো ইলেক্ট্ৰনিক সামগ্ৰী কেৱল কলম পেঞ্চিল পৰিচয় পত্ৰ ATM কাৰ্ডহে লগত ৰাখিব পাৰিব স্মাৰ্ট ঘড়ীও পিন্ধি যাব নোৱাৰিব কোনো পৰীক্ষাৰ্থীয়ে প্ৰতিগৰাকী প্ৰাৰ্থীয়ে উত্তৰ বহীত নিজৰ নাম ৰোল নং স্পষ্টকৈ লিখিব লাগিব OMR চিটত স্পষ্টভাৱে শুদ্ধ উত্তৰত ৰাউণ্ড চিহ্ন সম্পূৰ্ণভাৱে পূৰণ কৰিব লাগিব কোনো পৰীক্ষাৰ্থীয়ে উত্তৰ বহীত ষ্টেপল পিন ভাঁজ কৰিব নোৱাৰিব বাৰে বাৰে ঘঁহি দিয়া টিকমাৰ্ক কৰা আদি প্ৰক্ৰিয়াক ভুল উত্তৰ বুলি বিবেচনা কৰা হ'ব পৰীক্ষাৰ্থীসকলে পৰীক্ষা হলত দুবাৰকৈ স্বাক্ষৰ কৰিব লাগিব প্ৰথমতে পৰীক্ষা নিৰীক্ষকৰ সন্মুখত আৰু উত্তৰ বহী জমা কৰাৰ সময়ত একোটাকৈ স্বাক্ষৰ কৰিব লাগিব
পৰীক্ষাৰ্থী সকলক নাম ফটো সম্বলিত থকা উত্তৰ বহীৰ বাহিৰে কোনো অতিৰিক্ত পৃষ্ঠা দিয়া নহ'ব। দুঘণ্টা সময়ৰ ভিতৰত পৰীক্ষাৰ্থীয়ে 100 প্ৰশ্নৰ উত্তৰ সম্পূৰ্ণ কৰিব লাগিব। পৰীক্ষাৰ্থীয়ে উত্তৰ বহীত কেৱল নীলা আৰু কলা স্যাহীৰ কলম ব্যৱহাৰ কৰিব লাগিব। ভুল উত্তৰৰ বাবে কোনো ধৰণৰ নিগেটিভ মাৰ্কিং নাথাকিব। অসমীয়া, বঙালী, বড়ো, ইংৰাজী আৰু হিন্দী মাধ্যমত থাকিব প্ৰশ্নসমূহ। পৰীক্ষাৰ্থীয়ে নিজৰ মাধ্যম অনুযায়ী সম্পূৰ্ণ কৰিব পাৰিব প্ৰশ্নোত্তৰ। যদি কোনো পৰীক্ষাৰ্থীৰ উত্তৰ বহী বেয়া অথবা চিঙা থাকে তেন্তে আৰম্ভণিতেই নিৰীক্ষকক জনাব লাগিব। উত্তৰ চিহ্নত খালী ৰখা উত্তৰ বহী নহ'ব গ্ৰহণযোগ্য। তৃতীয় বৰ্গৰ পৰীক্ষাৰ্থীসকলৰ পৰীক্ষাৰ সময় পুৱা 10 বজাৰ পৰা 12 বজালৈ, চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ্থীসকলৰ পৰীক্ষাৰ সময় 2 বজাৰ পৰা 4 বজালৈ। পৰীক্ষা আৰম্ভ হোৱাৰ 30 মিনিটৰ আগত পৰীক্ষা কেন্দ্ৰত উপস্থিত হ'ব লাগিব পৰীক্ষাৰ্থী। যদি কোনো পৰীক্ষাৰ্থীয়ে পৰীক্ষাৰ নিয়ম উলংঘা কৰে কৰ্তৃপক্ষৰ নিয়ম অনুযায়ী অযোগ্য ঘোষণা কৰা হ'ব। সকলো পৰীক্ষাৰ্থীক তন্নতন্নকৈ পৰীক্ষা কৰিব আৰক্ষীয়ে। এডমিট কাৰ্ড অবিহনে পৰীক্ষাৰ্থী সোমাব নোৱাৰিব পৰীক্ষা হলত। দৰ্শকসকল, 6 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। নামাজৰ সময়তে মছজিদত ভয়ংকৰ বিস্ফোৰণ, 20 জন নিহত। নামাজৰ সময়তে মছজিদত ভয়ংকৰ বিস্ফোৰণ, থিতাতে 20 জনকৈ লোকৰ মৃত্যু, 50ৰো অধিক লোক আঘাতপ্ৰাপ্ত বিস্ফোৰণত। কাবুলত সংঘটিত হৈছে ভয়ংকৰ বোমা বিস্ফোৰণৰ ঘটনা। কাবুলৰ খেৰখানাত সংঘটিত হৈছে এই ঘটনা। নামাজৰ সময়তে মছজিদত ভয়ংকৰ বিস্ফোৰণ সংঘটিত হৈছে, তিতাতে 20 জনকৈ লোকৰ মৃত্যু ঘটিছে, 50ৰো অধিক লোক আঘাতপ্ৰাপ্ত বিস্ফোৰণত। কাবুলত সংঘটিত হৈছে ভয়ংকৰ বোমা বিস্ফোৰণৰ ঘটনা। কাবুলৰ খেৰখানাত সংঘটিত হৈছে এই ঘটনা। দৰ্শকসকল, 7 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। পুৱাৰে পৰা ৰাতিলৈ সকলোতে GST, বিস্কুট চেম্পুৰ পৰা কাপোৰলৈ সকলোতে GST। অখিল গগৈৰ প্ৰতিক্ৰিয়া, দেশৰ প্ৰত্যেকজন নাগৰিক এতিয়া অভাৱত। সমাজৰ সৰ্বস্তৰৰ প্ৰতিগৰাকী নাগৰিকৰ অৱস্থা বেয়া। স্বাধীনতাৰ 75 বছৰ সময়ত সকলোৰে অৱস্থা বেয়া। কালিৰ দিনটোত অসমত 3জন লোকে আত্মহত্যা কৰিছে। হাতত GST-ৰ বেনাৰ লৈ বিধায়ক অখিল গগৈয়ে কয় যে এই মন্তব্য। বিধানসভাৰ অধিৱেশন উপলক্ষে দিছপুৰৰ পৰাই বিধায়ক অখিল গগৈয়ে এই মন্তব্য কৰে। তেওঁ লগতে কয়, পুৱাৰে পৰা ৰাতিলৈ সকলোতে GST, বিস্কুট চেম্পুৰ পৰা কাপোৰলৈ সকলোতে GST। মধ্যবিত্তৰ জীৱন আগতকৈ বহুত বেয়া। দেশৰ অৰ্থনীতি ভাঙি ছিঙি নিঃশেষ হৈছে। মই কোৱা প্ৰতিটো কথা টিভিত নোলাই মন্ত্ৰী পীযুষ হাজৰিকাই চেনেলৰ মালিকক ফোন কৰি অখিলৰ মন্তব্য বন্ধ কৰিবলৈ ক'ব। উল্লেখ্য যে ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ সমান্তৰালভাৱে আজি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে গুৱাহাটীত মূল্যবৃদ্ধিৰ প্ৰসংগত প্ৰতিবাদ সাব্যস্ত কৰে। দৰ্শকসকল, 8 নম্বৰ খবৰটি হৈছে অল কায়দাৰ সৈতে জড়িত আৰু 2জন জেহাদীক গ্ৰেপ্তাৰ, UAPAৰ অধীনত গোচৰ ৰুজু কৰা হৈছে। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। অসমৰ লগতে সমগ্ৰ দেশতে জেহাদীৰ বিৰুদ্ধে অব্যাহত আছে অভিযান। আজি পশ্চিমবংগ STFৰ দলে গ্ৰেপ্তাৰ কৰে 2টা জেহাদীক। চাচান থানাৰ অন্তৰ্গত খৈৰাবাৰী এলেকাৰ পৰা গ্ৰেপ্তাৰ কৰে আব্দুল ৰাকিব সৰকাৰ উৰ্ফে হবিবুল্লাহ উৰ্ফে হবিব আৰু কাজী এহছান উল্লাহ উৰ্ফে হাছান নামৰ জেহাদী 2টাক। অল কায়দা ইন ইণ্ডিয়ান চাব কণ্টেণ্ট চমুকৈ AQIS-ৰ সৈতে সম্পৰ্ক থকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে দুয়োকে। 2জনৰ পৰা ভাৰত বিৰোধী বিভিন্ন নথি পত্ৰ আৰু তথ্য লাভ কৰা হৈছে। জেহাদী শিক্ষণৰ নানা কিতাপ আৰু প্ৰতিষ্ঠাও উদ্ধাৰ কৰিছে বংগ আৰক্ষীয়ে। 2জনৰ বিৰুদ্ধে UAPAৰ লগতে IPCৰ কেইবাটাও ধাৰাৰ অধীনত গোচৰ ৰুজু কৰা হৈছে। জেৰাৰ সময়ত 2জনে আন 17জন লোকৰ নাম উল্লেখ কৰিছে বুলি জানিব পৰা গৈছে। বংগৰ STFৰ মতে 2জন AQIS-ৰ সক্ৰিয় সদস্য। ইয়াৰ লগতে দৰ্শকসকল, 9 নম্বৰ শেহতীয়া খবৰটি হৈছে ভাৰতক হিন্দু ৰাষ্ট্ৰ নিৰ্মাণৰ পৰিকল্পনা BJP RSSৰ। ভাৰতক হিন্দু ৰাষ্ট্ৰ নিৰ্মাণৰ পৰিকল্পনা BJP আৰু RSSৰ। BJP RSSে ভাৰতক হিন্দু ৰাষ্ট্ৰ বনাম বুলি কৈছে। চৰকাৰৰ বিৰুদ্ধে সৰব বিধায়ক অখিল গগৈ, অসমীয়া জাতীয়তাবাদ নাইকিয়া কৰিব BJP।
অসমীয়া জাতীয়তাবাদ নাইকিয়া কৰিব বিজেপিয়ে, ধৰ্মীয় জাতীয়তাবাদ প্ৰতিষ্ঠা কৰিব বিজেপি আৰ এছ এছে। দেশ অতি সংকটত, দেশৰ অৱস্থা আজি খুবেই বেয়া। দেশৰ অৱস্থাৰ কথা ক'লে জেললৈ পঠিয়াই চৰকাৰে ভাৰতক হিন্দু ৰাষ্ট্ৰ নিৰ্মাণৰ পৰিকল্পনা বিজেপি আৰ এছ এছৰ, এইবুলি অখিল গগৈয়ে মন্তব্য প্ৰকাশ কৰিছে। দৰ্শকসকল, আজিৰে ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ ধন্যবাদ।